Hello guys, welcome back to another video. Friends, আজি এই ভিডিওটো মাধ্যমে আপোনালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম। পেট এক্সামিনেশ্যন দিয়াৰ সময়ত পেট এক্সামিনেশ্যন সেন্টাৰত এন্টাৰ কৰাৰ আগতে কি কি ডকুমেণ্টছ আপোনালোকে ল'ব লাগিব, কি কি ডকুমেণ্টছ প্ৰয়োজন হ'ব আৰু কি কি বস্তু আপুনি এক্সামিনেশ্যন সেলত লৈ গ'লে আপোনাৰ এক্সামিনেশ্যন সেন্টাৰত সোমাব নোৱাৰিব। এনেকুৱা ধৰণৰ বহুতো ধৰণৰ গুৰুত্বপূৰ্ণ কথা আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে শ্বেয়াৰ কৰিম। তো আৰু লগতে এক্সামিনেশ্যন চেণ্টাৰত কেইটা বজাত এণ্টাৰ কৰিব লাগিব, ঠিক আছে, এনেকুৱা ধৰণৰ কুৱেশ্যনৰ এনচাৰ আজি আপোনালোকৰ ওচৰত আলোচনা কৰিম। প্ৰথম কথা, আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰত কেইটাত যাব লাগিব। প্ৰথম কথা, এডমিশ্যন টেষ্টটো আপোনালোকৰ 10টা, ৰাতিপুৱা 10টা পৰা 12টালৈকে, ঠিক আছে, 10টাৰ পৰা ৰাতিপুৱা 10টাৰ পৰা 12টালৈকে এক্সাম হ'ব। আৰু এক্সামিনেশ্যন চেণ্টাৰত কেইটাত আপোনালোকে এণ্টাৰ কৰিব লাগিব, 30 মিনিট আগত, ঠিক আছে, মানে আপুনি 9:30 ৰাতিপুৱা 9:30 আপুনি এক্সামিনেশ্যন চেণ্টাৰত এণ্টাৰ কৰিব লাগিব, ঠিক আছে। তো আপুনি যদি 10টা, ধৰি লওক 10টাত এক্সাম, আপুনি যদি 10:30 যায় তেনেহ'লে আপুনি কিন্তু 10:30 আপুনি এক্সামিনেশ্যন চেণ্টাৰত সোমাব নোৱাৰিব বা এক্সাম দিব নোৱাৰিব। তো ইয়াতে ভালদৰে উল্লেখ কৰি দিছে গাইডলাইনত, সেইকাৰণে আপোনালোকক কৈছোঁ যে 9:30 আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰত, আপোনাৰ যিটো চেণ্টাৰ আপোনাৰ এডমিট কাৰ্ডত ভালদৰে লিখা আছে, এডমিট কাৰ্ড যদি পাইছে, তো যিসকলে এডমিট পোৱা নাই তাৰ বাবেও আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাম কি কৰিবলগীয়া আছে। তো আপোনাৰ চেণ্টাৰ যিটো আছে সেই চেণ্টাৰত যাব, নিয়াৰেষ্ট যিটো চেণ্টাৰ সেই চেণ্টাৰত এক্সাম দিব যাব ৰাতিপুৱা 9:30 যাতে এক্সাম চেণ্টাৰত গৈ পায়। এতিয়া কথা হৈছে কি কি ডকুমেণ্টছ লাগিব। প্ৰথম কথা, আপোনাৰ ডকুমেণ্টছ, আপোনাৰ এডমিট কাৰ্ডটো প্ৰয়োজন হ'ব, যিটো আপুনি পেট এক্সামিনেশ্যনৰ কাৰণে, পেট 2022 বা যিকোনো আপুনি যি ইয়াৰত আপুনি এক্সামিনেশ্যন দি আছে আপোনাৰ সেই ইয়াৰৰ এডমিট কাৰ্ডটো, পলিটেকনিকৰ এডমিট কাৰ্ডটো প্ৰয়োজন হ'ব। সেই এডমিট কাৰ্ডটো, এটা কথা মনত ৰাখিব, এডমিট কাৰ্ডটো বহুতো পলিটেকনিকত এডমিট কাৰ্ডটো লৈ লয়, এক্সামিনেশ্যনৰ যিবিলাক গাইড থাকে তেওঁলোকে এডমিট কাৰ্ডটো লৈ লয়। সেইকাৰণে আপোনালোকে আগতীয়াকৈ যদি একপি এডমিট কাৰ্ড এতিয়ালৈকে প্ৰিণ্ট আউট কৰিছে তেনেহ'লে আকৌ আৰু এটা কপি নিজৰ বাবে ঘৰত ৰাখিবৰ কাৰণে আৰু এটা এডমিট কাৰ্ড বা মোবাইল ফোনত আপোনালোকে ছেভ কৰি ৰাখিব, কাৰণ এডমিশ্যন বা কাউন্সিলিঙৰ সময়ত এডমিট কাৰ্ডটো প্ৰয়োজন হয়। বহুতেই এডমিট কাৰ্ডটো এটা কপি প্ৰিণ্ট আউট কৰে আৰু মোবাইলতো ফোনত নাৰাখে, তেতিয়া এডমিশ্যনৰ সময়ত প্ৰব্লেম হৈ যায়। তো এই কথাটো মনত ৰাখিব, এডমিট কাৰ্ডটো আকৌ জেৰক্স কপি এটা ৰাখিব নিজৰ হাতত। তো ছেকেণ্ড কথা হৈছে আপোনালোকে এডমিট, প্ৰথম কথা আপোনালোকক জনালোঁ এডমিট কাৰ্ডটো প্ৰয়োজন হ'ব। আৰু এডমিট কাৰ্ড যদি আপোনাৰ হাতত নাই, অনলাইনৰ পৰা যদি পোৱা নাই, তেনেহ'লে আপোনালোকে ৰাতিপুৱা 9:30 আগতেই আপোনালোকে কলেজত যাব। আপোনাৰ নিয়াৰেষ্ট যিটো চেণ্টাৰ হয় সেই চেণ্টাৰ বা নিয়াৰেষ্ট পলিটেকনিকত গৈ আপুনি প্ৰিন্সিপাল বা তাৰে যিবিলাক এক্সামিনেশ্যন চেল থাকে তাতে আপোনালোকে যোগাযোগ কৰিব লাগিব মেনুৱেল এডমিট কাৰ্ডৰ কাৰণে। মেনুৱেল এডমিটৰ কাৰণে আপোনালোকে নিজৰ পাছপৰ্ট ফটো দুকপি লাগিব, তাৰ লগতে আইডেণ্টি প্ৰুফৰ কাৰণে আপোনাৰ পান কাৰ্ড থাকিব পাৰে, আধাৰ কাৰ্ড থাকিব পাৰে, আৰু যদি আপোনাৰ কোনো আইডেণ্টি প্ৰুফ নাথাকে তেনেহ'লে মেট্ৰিক বা হাই ছেকেণ্ডেৰী এডমিট কাৰ্ডটো দিলেও হ'ব। তাৰ লগতে আপোনালোকে পে'মেণ্ট ৰিচিপ্টটো লৈ যাব, ঠিক আছে। এতিয়া কথা হৈছে যিসকলৰ এডমিট কাৰ্ড আছে তেওঁলোকৰ কিন্তু এইখিনি নালাগে। এতিয়া কি লাগিব তোমালোকক জনাইছোঁ, যে যিসকলৰ এডমিট কাৰ্ড অনলাইনৰ পৰা ওলাইছা তোমালোকে এডমিট কাৰ্ডো লৈ যাবা, তাৰ লগতে আইডেণ্টি প্ৰুফ এটা লৈ যাবা। বহুতো পলিটেকনিকত আইডেণ্টি প্ৰুফো বিচাৰে, পান কাৰ্ড, আধাৰ কাৰ্ড, বেংক পাছবুক উইথ ফটোগ্ৰাফ, এনেকুৱা ধৰণৰ আইডেণ্টি প্ৰুফ তোমালোকৰ নিজৰ লৈ যাবা, ঠিক আছে। তাৰপিছত তোমালোকে কি ল'ব লাগিব সেইটো কৈছোঁ, তোমালোকে বল পেন, ঠিক আছে, এতিয়া কি কালাৰৰ ল'বা, ব্লেক কালাৰৰ বল পেন লৈ ল'বা তোমালোকৰ ইচ্ছা অনুযায়ী, কিন্তু তোমালোকে জেল পেন নল'বা আৰু বেলেগ কালাৰৰ নল'বা, ব্লু কালাৰ নল'বা, ব্লেক কালাৰৰ বল পেন ল'ব লাগিব। তাৰ লগতে এতিয়া আপোনালোকক জনাম কি কি ল'ব নালাগে, আৰু সেইবোৰ বস্তু লৈ গ'লে আপোনালোকে এক্সাম চেণ্টাৰত সোমাব নোৱাৰিব বা এক্সাম হলত সোমাব নোৱাৰিব। তো প্ৰথম কথা, আপোনালোকে ইলেক্ট্ৰিক ডিভাইচ, আপোনালোকে নিশ্চয়কৈ গম পায় ইলেক্ট্ৰিক ডিভাইচ, ধৰি লওক স্মাৰ্ট ৱাচ হ'ব পাৰে, ইলেক্ট্ৰনিক গেজেটছ, তাৰপিছত চেল ফোন, তাৰ লগতে কেলকুলেটাৰ, এনেকুৱা ধৰণৰ ইলেক্ট্ৰিক ডিভাইচবোৰ আপোনালোকে যদি লৈ যাব বিচাৰে তেনেহ'লে আপোনালোকে এক্সাম হলত সোমাব নোৱাৰিব। এনেকুৱা ধৰণৰ ইকুইপমেণ্ট বা ইলেক্ট্ৰিক ডিভাইচ ষ্ট্ৰিক্টলি প্ৰহিবিটেড
ইনসাইড দ্য এক্সামিনেশন হল, ঠিক আছে। তো এতিয়া কথা হৈছে আপোনালোকে তাৰ লগতে আপোনালোকে যদি ঘৰৰ পৰা এক্সট্ৰা পেজ আপোনালোকে যদি ভাবিছে মেটছ কৰিব এক্সাম হলত মেটছ কৰাৰ কাৰণে এক্সট্ৰা ব্লেংক পেজ লৈ যাব বিচাৰিছে তেনেহ'লে এইটো ষ্ট্ৰিক্টলি কোৱা হৈছে যে ব্লেংক পেজো আপোনালোকে লৈ যাব নোৱাৰিব। ব্লেংক পেজ সেইটো অবিহনে আপোনালোকে এক্সাম হলত যাব লাগিব। আপোনাৰ যদি মেটছ কৰিবলগীয়া থাকে তেনেহ'লে আপোনাৰ যিটো কুৱেশ্যন শ্বিট থাকে কুৱেশ্যন শ্বিটৰ পিছফালে আপোনাৰ মেটছ কৰাৰ কাৰণে সুবিধা আছে। তাৰ লগতে বহুতো ধৰণৰ ৰুলছ ইয়াতে ভালদৰে কৈছে যে অ' এম আৰ শ্বিটটো আপোনালোকে যেতিয়া ফিল আপ কৰিব মানে এনচাৰ শ্বিট এইটো অ' এম আৰ শ্বিট আপোনালোকক কৈছিলে, তো অ' এম আৰ শ্বিটটো যেতিয়া আপোনালোকে ফিল আপ কৰিব তেতিয়া আপুনি খুব সাৱধানে কৰিব লাগিব কাৰণ এজনৰ কাৰণে এটাইহে অ' এম আৰ শ্বিট দিয়া হয়। আপুনি এটা নষ্ট কৰাৰ পিছত কিন্তু পুনৰাই আৰু এটা নাপাবা আৰু এই অ' এম আৰ শ্বিটটো কেয়াৰফুলি ৰাখিবা যাতে ফল্ট নহয়, ঠিক আছে, কোনো দাগ নালাগে বা আপোনাৰ ফল্ট নহয়। ফল্ট হ'লে যিহেতু অ' এম আৰ শ্বিটটো আপোনাৰ মেচিনত মেচিনৰ সহায়ত কুৱেশ্যন এনচাৰবিলাক চেক কৰা হয়, সেইকাৰণে কেয়াৰফুলি অ' এম আৰ শ্বিটটো ৰাখিবা। তাৰ লগতে বহুতেই ইয়াতে উল্লেখ কৰিছে যে টাইম 12টাৰ আগত আপোনালোকে এক্সাম হলৰ পৰা ওলাব নোৱাৰিবা, বহুতো পলিটেকনিকত 12টাৰ আগত ওলাব নিদিব। তো এনেকুৱা ধৰণৰ আছিলে ৰুলছ ৰেগুলেশ্যন আৰু কিবা যদি সুধিবলগীয়া থাকে তেনেহ'লে আপোনালোকে কুৱেশ্যনত কৰিব পাৰে কমেণ্ট বক্সত, নিশ্চয়কৈ উত্তৰ দিবলৈ চেষ্টা কৰিম। এয়া আছিল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যে পলিটেকনিক এডমিশ্যন টেষ্ট দিয়াৰ সময়ত এক্সাম হলত কি কি বস্তু লৈ যাব লাগিব আৰু কি কি বস্তু লৈ যাব নালাগিব। এটা কথা আপোনালোকে মনত ৰাখিব, এডমিট কাৰ্ড যদি অনলাইনৰ পৰা ওলাইছে বা আপুনি মেনুৱেল লৈছে সেই মেনুৱেলটো আপোনালোকে কিছুমান পলিটেকনিকত ৰাখি দিব পাৰে, লৈ ল'ব পাৰে, সেইকাৰণে আপোনালোকে জেৰক্স কপি বা আৰু এটা নকল কপি এটা ৰাখিব হাতত কাৰণ এডমিশ্যনৰ সময়ত এডমিট কাৰ্ডটো খুবেই প্ৰয়োজন হয়। পিছত আকৌ ৱেবছাইটত কিছুমান ইছ্যু হৈ থাকে, ৱেবছাইটত উপলব্ধ নহয়, পিছত আকৌ আপুনি উলিয়াব নোৱাৰিব। এনেকুৱা ধৰণৰ আগৰ বছৰত যোৱা বছৰতো এনেকুৱা প্ৰব্লেম হৈছিলে। তো আজি ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ ইন ডিটেইলছ এক্সামিনেশ্যন হলত কেনেকৈ কি কি বস্তু লৈ যাব লাগিব, কি কি বস্তু লৈ যাব নালাগিব। আজি ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। বহুতেই ভিডিঅ' চাই থাকে কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে, তো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ' যদি ভাল লাগিছে আকৌ এবাৰ কৈছোঁ লাইক কৰিবা আৰু শ্বেয়াৰো কৰিবা যিসকলৰ বন্ধুবৰ্গ পেট 2022 বা পেট এক্সাম দি আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো আজিৰ ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। থেংক ইউ ছ' মাছ, বাই বাই।